নমস্কাৰ বন্ধুসকল, ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। তো বন্ধুসকল, আজি মই আপোনালোকৰ কাৰণে এটা নতুন ষ্টক লৈ আহিছোঁ। আপোনালোকে থাম্বনেইলত চাই নিশ্চয় গম পাইছে। সোমবাৰে মাৰ্কেট খোলাৰ লগে লগে বন্ধুসকল মই এই ষ্টকটোত অকল এটা দুটা নহয় বন্ধুসকল, হেভি কোৱান্টিটিত ইনভেষ্ট কৰিম। হয় বন্ধুসকল, হেভি কোৱান্টিটিত ইনভেষ্ট কৰিম। কিয় ইনভেষ্ট কৰিবলৈ গৈ আছোঁ আৰু ষ্টকটো কি কি কাম কৰে আমি সকলোখিনি ফাণ্ডামেণ্টেল এনালাইচিছ কৰিম বন্ধুসকল। তো স্কিপ কৰি ভিডিঅ'টো একেবাৰে নাচাব বন্ধুসকল। মই নামটো নোলোকাওঁ আপোনালোকৰ পৰা, প্ৰথমতে নামটো দেখাই দিম, তাৰপিছত ফাণ্ডামেণ্টেল এনালাইচিছ কৰিম। আমি কোম্পানীটোৰ বিষয়ে জানিম কি কি কাম কৰে আৰু মই কিয় ইমান ডাঙৰ মানে ইমান পইচা ইনভেষ্ট কৰিম বুলি ভাবি আছোঁ সোমবাৰে মাৰ্কেট খোলাৰ লগে লগে, মানে অহাকালি মাৰ্কেট খোলাৰ লগে লগে। তো সেইটো কথা আপোনালোকক জনাম। তো বন্ধুসকল আহক বস্তুখিনি এটা এটাকৈ চাই লওঁ। কিন্তু তাৰ আগত নিশ্চয় ৰিকুৱেষ্ট কৰিব বিচাৰিম, যদি ষ্টক মাৰ্কেট জ্ঞান চেনেলটোলৈ ফাৰ্ষ্ট টাইম আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু তাৰ কাষত থকা বেল নটিফিকেশ্যন আইকনটো প্ৰেছ কৰি দিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় পাই থাকে। তো আহক বন্ধুসকল আমি ভিডিঅ'টোলৈ আগবাঢ়োঁ। তো বন্ধুসকল, ষ্টকটোৰ নামটো আপোনালোকৰ আগত আহি গৈছে। যিসকলে এতিয়া অকল ষ্টকটোৰ নামটো চাই পেলাই যাব খুজিছে তেওঁলোকে যাব পাৰে, কিন্তু যিসকলে ভালদৰে জানি বুজি ষ্টক মাৰ্কেটত ইনভেষ্ট কৰি এটা ভাল পইচা ইনকাম কৰিম বুলি ভাবিছে তেওঁলোকে মোৰ লগত আগবাঢ়ক। কাৰণ আমি এতিয়া অৰিজিনেল কথাবিলাক গম পাম। তো বস্তুটো আপোনালোকৰ ষ্টকটোৰ নামটো গম পাইছে এতিয়া, গ্ৰীণ পেনেল ইণ্ডাষ্ট্ৰিজ লিমিটেড। হয় বন্ধুসকল, ষ্টকটো কি কি কাম কৰে গোটেই জানিম, কিন্তু তাৰ আগত অলপমান চাৰ্ট পেটাৰ্ণখিনি চাই লওঁ। আপোনালোকে চাব যে একদিনত এইটো আৰু একদিনত যি কি হওক মাৰ্কেট লাষ্টৰ ফালে অকণমান ডাউন হৈছিল কাৰণে এইটো ডাউন হৈ গৈছে। কিন্তু এইটো আপোনালোকে চাব পাৰে যে যোৱা লাষ্ট 5 দিনত আপোনালোকে চাওক 4% বৰ্তমান মানে উঠি আছে। তাৰপিছত চাওক এক মাহত যদি 17% আপোনালোকে চাব পাৰে। 6 মান্থত বৰ্তমান যিটো কাৰেকশ্যন হৈছিল সেই কাৰেকশ্যনৰ পৰা এতিয়া আপোনালোকে চাব পাৰে যে ইয়াত এটা বটম লগাইছিল, ইয়াত এটা বটম, প্ৰায় ডাব্লিউ টাইপ এটা চাৰ্ট পেটাৰ্ণ। আপোনালোকে যদি মানে যদি টেকনিকেল এনালিচিছ কৰে তো এনেকৈ চাব পাৰে যে ডাব্লিউ টাইপ চাৰ্ট পেটাৰ্ণ এটা বনি আছে। আৰু টাৰ্গেট বন্ধুসকল যদি আপোনালোকে শ্বৰ্ট টাৰ্মো কৰে তো 600ৰ পিছত টাৰ্গেট লৈ পেলাই এতিয়া বৰ্তমান ডাইৰেক্ট কিনিব পাৰে। তো হয় বন্ধুসকল, কাৰণ এতিয়া ৰিভাৰ্চেল হৈ আছে আৰু এনেই ৰিভাৰ্চেল হোৱা নাই বন্ধুসকল। যদি অপাৰেটৰৰ ৰিভাৰ্চেল হ'লে আকৌ অপাৰেটৰে যদি ৰিভাৰ্চেল কৰিলে হয় তো মই গম পালোঁ হয়। মই জনাওঁ আপোনালোকে কিয় ৰিভাৰ্চেলটো এনে হোৱা নাই, কাৰণ কোম্পানীটো ৰিজাল্ট ইমান সুন্দৰ কৰিছে বন্ধুসকল, আপোনালোকক কি ক'ম। তাৰপিছত আপোনালোকক ডাইৰেক্ট মেক্স চাৰ্ট পেটাৰ্ণ দেখুৱাই দিছোঁ। আৰু এগেইন এইটো এটা 2019 লিষ্টেড হোৱা কোম্পানী। হয় বন্ধুসকল, 2019 চনত খুব সুন্দৰ কোম্পানী লিষ্টেড হৈছে। সেইদিনা মই লাষ্ট যিটো ভিডিঅ' বনাইছোঁ 2019 চনত আপোনালোকে ভিডিঅ'টো চাব বন্ধুসকল। বহুত ধুনীয়া 7টা ষ্টকৰ বিষয়ে কৈছোঁ, 7টা ধুনীয়া এই ষ্টকটোৰ বিষয়ে কোৱা নাছিলোঁ, যাতে এই ষ্টকটো বেলেগকৈ ভিডিঅ' বনাইছোঁ, কাৰণ এইটো ফাণ্ডামেণ্টেল এনালিচিছ কৰিব লগা আছে, কাৰণ এই ষ্টকটো মোৰ ভাল লাগিছে সেইকাৰণে মই আপোনালোকক কৈছোঁ। আৰু আপোনালোকে চাব যে কি সুন্দৰভাৱে ওপৰলৈকে এতিয়ালৈকে দি আছে। কিমান ৰুপিজত আহিছিল 36 ৰুপিজত, আৰু এতিয়া ক'ত আছে 500 ৰুপিজ। তো বন্ধুসকল আপোনালোকে নিজে অনুমান ল'ব পাৰে কিমান এটা মানে স্পীডত নিজৰ ইনভেষ্টৰক পইচা বনাই দিছে। তো অকল এইখিনি নহয় বন্ধুসকল, আমি ষ্টকটোৰ বিষয়ে জানিব লাগিব, কি কি কাম কৰে, ৰিজাল্ট কেনেকুৱা, বেলেঞ্চ শ্বীট চাম, প্ৰমোটাৰ হোল্ডিং, এই সকলোখিনি চাব লাগিব। তো আহক বন্ধুসকল আমি এতিয়া অকণমান ফাণ্ডামেণ্টেল এনালাইচিছ হ'বলৈ আগবাঢ়োঁ। তো বন্ধুসকল, ফাণ্ডামেণ্টেল এনালাইচিছ মই জানে আপোনালোকে ক'ত কৰোঁ, স্কিনাৰ.in। আপোনালোকে ইয়াত চাব পাৰে এই ষ্টকটোৰ নামটো আপোনালোকে চাব যে গ্ৰীণ পেনেল ইণ্ডাষ্ট্ৰিজ লিমিটেড। এইটো এতিয়া আহিছে। তো ইয়াত 513 ৰুপিজ দেখাইছে, কাৰণ এতিয়া ক্লজিং প্ৰাইচটো ক'ৰবাত বেলেগ দেখাই থাকে। তো সোমবাৰে ৰাতিপুৱা যেতিয়া খুলিব তেতিয়া গম পাম একজেক্ট প্ৰাইচটো, যে লাষ্ট ক্লজিং প্ৰাইচ কেতিয়া হৈছিল। তো আমি সেইবোৰ বাদ দি পেলাই এবাউট কোম্পানীটো আমি চাব লাগে যে গ্ৰীণ পেনেল ইণ্ডাষ্ট্ৰিজ লিমিটেড এংগেজড ইন দ্য মেনুফেকচাৰিং অফ প্লাইউড। আপোনালোকে গম পালে যে আপোনালোকে নাম শুনিছোঁ গ্ৰীণ প্লে, কিন্তু গ্ৰীণ প্লে নহয় বন্ধুসকল। গ্ৰীণ প্লেৰে এইটো এটা ছাবচিডিয়াৰী কোম্পানী আছিল, কিন্তু এতিয়া বৰ্তমান কমপ্লিট এটা ডিমাৰ্জ হৈ পেলাই নিজা এটা মানে কোম্পানী হয় বন্ধুসকল, ইণ্ডিভিজুৱেল কোম্পানী বনি আছে এতিয়া গ্ৰীণ প্লেৰ লগত কোনো ধৰণৰ কানেকশ্যন নাই এইটো ষ্টকত। তো আপোনালোকে গ্ৰীণ প্লে বুলিও এটা পাব 178 ৰুপিজৰ আশে-পাশে আছে, সেইটো ষ্টক নহয় বন্ধুসকল। 500 ৰুপিজৰ যোনটো আছে গ্ৰীণ পেনেল ইণ্ডাষ্ট্ৰিজ লিমিটেড, এইটো মাৰিব তেতিয়া আহিব। তো চাব পাৰে যে মিডিয়াম ডেঞ্চিটি ফাইবাৰ বৰ্ড, যিটো এইটোৰ মাৰ্কেট লিডাৰ হয় বন্ধুসকল, MFD বৰ্ড বুলি কয়। তো এইটোৰ MDF বৰ্ড বুলি কয়। তো আৰু এইটোৰ মানে মাৰ্কেট লিডাৰ হয়। কিয় আপোনালোকক মই এনকাৰেজ কৰিম বন্ধুসকল, এই যিটো কি পইণ্ট আছে ইয়াত, এই কি পইণ্টত ইয়াৰ তলত দেখিছেনে ৰিড মোৰ। তো এই ৰিড মোৰটোত যদি ক্লিক কৰি দিয়ে ন, তেতিয়া আপোনালোকে কোম্পানীটোৰ বিষয়ে গোটেই গম পাব। চাওক মই আপোনালোকক দেখুৱাই দিওঁ একবাৰ। চাপ'জ ক্লিক কৰি দিছোঁ, আপোনালোকে ইয়াত চাব পাৰে যে কোম্পানীটো কি আছে, কি পইণ্টছ কি আছে, ৰেভিনিউ ব্ৰেকআপ কেনেকৈ ৰেভিনিউ আপোনালোকৰ আহে, সেইটো বস্তু চাব পাৰে। লিডাৰশ্বিপ পজিশ্যন মই আপোনালোকক অকণমান আগতে কৈছোঁ যে মাৰ্কেট লিডাৰ হয়। চাওক 29% মাৰ্কেট শ্বেয়াৰ, MDF মানে বৰ্ডত মাৰ্কেট শ্বেয়াৰ লৈ বহি আছে। তো এটা মাৰ্কেট লিডাৰ কোম্পানী বন্ধুসকল, কিন্তু মানুহৰ চকুত নপৰে, কাৰণ ভাল ষ্টক বন্ধুসকল আপোনালোকক কোনোদিনে কোনো বেলেগ ষ্টক, আপোনালোকৰ যিমান পেইড ইউটিউব চেনেলবোৰ আছে হিন্দীৰ, সেইবিলাকতো নকয়। আপোনালোকৰ CNBC আৱাজ হওক, সেইবোৰ ক'তো নিউজ চেনেলত নকয় বন্ধুসকল। আপোনালোকে নিজে বিচাৰি উলিয়াব লাগিব ভাল ষ্টক, তেতিয়াই আপোনালোকে পইচা সোনকালে বনাব পাৰিব বেলেগতকৈ। কাৰণ বেলেগে কোৱা ষ্টকত ইনভেষ্ট কৰিব, যেতিয়া ৰিটাৰ্ণ দিব চবৰে ৰিটাৰ্ণ হ'ব, কিন্তু আপুনি যদি সেই মানুহবিলাকৰ ৰিটাৰ্ণো যদি
মানে হাৰাব মন আছে তেতিয়াহ'লে আপোনালোকে নিজে ষ্টক বিচাৰি উলিয়াবই লাগিব এনেকুৱা ধৰণৰ। তো মই সেইকাৰণে আপোনালোকৰ কাৰণে কসমো ফিল্মছক কিমান আগত আনি পেলাই থৈছিলোঁ, আজি কিমান টকা হৈছে বোনাছো পালে আপোনালোকে। টিউব ইনভেষ্টমেণ্টছ অফ ইণ্ডিয়া 2000 পাৰ হৈ গৈছে, মই আনিছিলোঁ 1100 ৰুপিজত। আপোনালোকে এইবোৰ মানে সেইকাৰণে চেনেলটো মই সেইকাৰণে কওঁ ছাবস্ক্ৰাইব কৰি, যি ভিডিঅ' আহে বেছি ভিডিঅ' নাই, মাজে মাজে আহি থাকে কিন্তু বহুত জানিব লগা ভিডিঅ' বন্ধুসকল মই বনাওঁ। তো আপোনালোকে নিশ্চয় চেনেলটোৰ লগত জড়িত হৈ থাকিব, আপোনালোকে ভাল ভাল ষ্টক মই আপোনালোকৰ আগত আনিমেই। তো এনেকুৱা মই আপোনালোকৰ ইয়াত গোটেইখিনি বস্তু চাব পাৰে, আপোনালোকে চাব পাৰে। মই আপোনালোকক এনকাৰেজ কৰিম যে আপোনালোকে চাওক স্ক্ৰীণৰ দিনত। আমি এতিয়া অকণমান ভিডিঅ'টো দীঘলীয়া হৈ গৈছে, তো বস্তুখিনি আছে। তো মাৰ্কেট কেপ আপোনালোকে চাব পাৰে যে এটা স্মল কেপ কোম্পানী হয়। তো এনেকৈ উঠি গৈছে যে সেনেকৈ নামিব পাৰে, কিন্তু এই নামা মানে যে বেয়া সেনেকৈ নহয়, আকৌ উঠিব। কিন্তু আপোনালোকৰ টাইম হয়তো আপোনালোকে কনজিউম কৰিব পাৰে। তো সেইখিনি আপোনালোকে যদি সহ্য কৰিব পাৰে তেতিয়াহে স্মল কেপ ষ্টক এটাত ইনভেষ্ট কৰিব। তাৰ লগত ষ্টকটোৰ পি আপোনালোকে চাব পাৰে যে অভাৰ ভেলু ষ্টক নহয় 21, খুব সুন্দৰ। ৰিটাৰ্ণ অন কেপিটেল এমপ্লয়েড চাব পাৰে, ৰিটাৰ্ণ ইকুইটি চাব পাৰে 30-28, খুব সুন্দৰ বন্ধুসকল। তো ফেচ ভেলু আপোনালোকে চাব পাৰে যে 1, মানে এই ষ্টকটো স্প্লিট হৈছে আগতে। তো তাৰপিছত আপুনি সকলোতকৈ চাব লগা বস্তু বন্ধুসকল কোৱাৰ্টাৰলি ৰিজাল্টছ, যিটো বস্তুৰ কাৰণে মই সোমবাৰে খোলাৰ লগে লগে যে ইনভেষ্ট কৰিম বুলি কৈছোঁ, এইটো কাৰণে। তো আপোনালোকে চাব পাৰে বন্ধুসকল কি সুন্দৰভাৱে ৰিজাল্ট কৰি আছে, আপোনালোকে চাব পাৰে। ইয়াত কোৱাৰ্টাৰ অন কোৱাৰ্টাৰে আপোনালোকে দেখুৱাই দিওঁ অপাৰেটিং প্ৰফিট আপোনালোকে চাব পাৰে যে ইয়াত কি সুন্দৰভাৱে 69 আছিল, এতিয়া অকণমান ওপৰত উঠাই দিওঁ মই 69, তাৰপিছত 113, তাৰপিছত 111, তাৰপিছত 138, এতিয়া 132। তো লাষ্ট জুনতকৈ তো চাওক কিমান আগবাঢ়ি গৈছে বন্ধুসকল এইবাৰ ৰিজাল্ট। তো ইয়াৰ অন ইয়াৰ খুব সুন্দৰ। তাৰ লগত লাষ্ট জুনত যিটো অপাৰেটিং প্ৰফিট মাৰ্জিন আছিল 22%, তো এতিয়া 28% আহিছে। তো কোৱাৰ্টাৰ অন কোৱাৰ্টাৰ অকণমান, কাৰণ ইনফ্লেশ্যন ইমান বাঢ়িছে, বস্তুৰ দাম ইমান বাঢ়িছে বন্ধুসকল। তো চব কোম্পানীৰে এইটো অপাৰেটিং প্ৰফিট মাৰ্জিনটো অকণমান হ'লেও ডাউন হৈছে চব কোম্পানীৰে। কিন্তু সেই তাৰ কাৰণে এনেকুৱা নহয় যে বন্ধুসকল যে কোম্পানীটো ডুবি যাব, কাৰণ কোম্পানীটো প্ৰফিটেবল কোম্পানী হয়। তাৰপিছত চব বাদ যাই পেলাই নেট প্ৰফিট চাব পাৰে যে লাষ্ট জুনৰ আছিল 30, এতিয়া হৈছে 78। তো ডাবলতকৈ বেছি হৈ গৈছে বন্ধুসকল। তেতিয়াহ'লে আপোনালোকে ভাবিব পাৰে যে কি সুন্দৰ কোম্পানীটো। তাৰ লগত আপোনালোকক মই ইয়াৰ অন ইয়াৰ বস্তু দেখাই দিওঁ, যেতিয়া মানে বছৰটো বছৰ চালে মই মানে সেইটো কম্পেয়াৰ কৰি বেছি ভাল পাওঁ। তো ইয়াত আপোনালোকে চাব পাৰে টিল ডেটটো গুচাই দিওঁ, ইয়াৰ টিল ডেট, কাৰণ নেক্সট মাৰ্চত আমি যিটো গম পাম, এতিয়া চাব পাৰে। আপোনালোকে চাওক কি সুন্দৰভাৱে বছৰে বছৰে বাঢ়ি বাঢ়ি গৈ আছে, কি সুন্দৰভাৱে। তাৰ লগত আপোনালোকে চাব যে নেট প্ৰফিট দেখুৱাই দিওঁ ডাইৰেক্ট, আপোনালোকে 35। তাৰপিছত কোম্পানীটো অকণমান মানে এই ক'ভিডৰ টাইমত 14 হৈছিল, তাৰপিছত চাব যে 69, তাৰপিছত 240। তো এনেকুৱা বন্ধুসকল আগবাঢ়ি বাঢ়ি গৈ আছে। তো সুন্দৰভাৱে EPSও গ্ৰ'থ কৰি আছে, খুব সুন্দৰ। তাৰ লগত আমি চাম যে বেলেঞ্চ শ্বীটখন কিয় চোৱা জৰুৰী বন্ধুসকল। বেলেঞ্চ শ্বীটত আমি গম পাওঁ যে কোম্পানীটো কিমান এটা মানে মজবুত মানে কেপিটেলত আছে। তো তাৰ লগত আপোনালোকে চাব যে ৰিজাৰ্ভ, তো কোম্পানীৰ ৰিজাৰ্ভ আপোনালোকে চাব পাৰে কি সুন্দৰভাৱে গ্ৰ' কৰিছে, এতিয়াতো 1000ৰ ওচৰে পাজৰে গৈছে। তাৰ লগত মোৰ সকলোতকৈ ভাল লগা বন্ধুসকল কথাটো কি জানেনে, আপোনালোকে চাব যে March 19 আৰু March 2022লৈকে মানে 3 বছৰ কোম্পানীটো কণ্টিনিউৱাছলি নিজৰ ধাৰ কমাই গৈ আছে, যিটো খুবেই সুন্দৰ চাইন বন্ধুসকল। মই আগতে কৈছোঁ, কাৰণ ধাৰ কিয় কমালে ভাল। যদি আজি আপুনি 10 টকা ইনকাম কৰি আছে, যদি আপোনাৰ ধাৰ আছে তো ইণ্টাৰেষ্ট দিব লাগিল। তো ছাপ'জ 3 টকা ইণ্টাৰেষ্ট গ'ল, 7 টকা আপোনাৰ পকেটত সোমাল। কিন্তু যদি ধাৰ জিৰ' হৈ যায়, হয় বন্ধুসকল, যদি ধাৰ জিৰ' হৈ যায় তেতিয়াহ'লে ডেট ফ্ৰী কোম্পানী হৈ যাব। আৰু যেতিয়া ডেট ফ্ৰী কোম্পানী হৈ যাব তেতিয়া গোটেই যি 10 টকা ইনকাম কৰিছে নহয়, গোটেই 10 টকা পকেটত সোমাব। মানে কি হ'ল, এজ এ শ্বেয়াৰ হোল্ডাৰ আপোনাৰে লাভ হ'ব। তো বন্ধুসকল সেইকাৰণে যদি ধাৰ কমাই থাকে কোনোবা ষ্টক এটাই, তো সেইটো আপোনালোকে নজৰত ৰাখিব লাগে। তো তাৰ লগত টোটেল এছেট চাব পাৰে যে কি সুন্দৰভাৱে গ্ৰ' কৰি আছে, আপোনালোকে ইয়াত চাব পাৰে। তো সেইখিনি বাদ যায় ইয়াতে কেছ ফ্ল' চাব পাৰে আপোনালোকে, কেছ ফ্ৰম অপাৰেটিং এক্টিভিটি, এইটো বস্তু চাব লাগে বন্ধুসকল। যে এইটো বস্তু কি সুন্দৰভাৱে গ্ৰ' কৰিছে, মানে এইটো মেইন বিজনেছ বন্ধুসকল। তো মেইন বিজনেছে কি সুন্দৰভাৱে গ্ৰ' কৰি আছে, মানে খুব সুন্দৰ। নেট কেছ ফ্ল' পজিটিভ আপোনালোকে চাব পাৰে। তাৰ লগত আপোনালোকে চাব লগা বস্তু বন্ধুসকল, এই ৰেচিঅ'ত চাব লগা বস্তু হ'ল ডেপ্টৰ্ছ ডে মানে বন্ধুসকল কিমান দিনত ভিতৰত মানে আদান প্ৰদান হৈছে পইচাটো, কিবা বস্তু বেছিছে পইচাটো কিমান দিনত পাইছে। তো সেইটো তো চাওক বন্ধুসকল 28, 29ত আছিল, এতিয়া ডাইৰেক্ট 9, মানে কিমান সুন্দৰ বন্ধুসকল। এইটো বহুত ভাল ডেপ্টৰ্ছ ডে যিমানে কমি যায় বন্ধুসকল সিমানে কোম্পানীটোৰ কাৰণে ভাল। আৰু তাত ইয়াৰ কাৰণে বন্ধুসকল এইটোৰ আপোনালোকে ষ্টক প্ৰাইচত আপোনালোকে প্ৰতিফলন ইয়াৰ দেখা পাইছে এইবোৰ বস্তু, কাৰণ লগৰ পইচা পায় বন্ধুসকল। তো তাৰ লগত প্ৰমোটাৰ হোল্ডিং লাষ্ট এইটো চাবলৈ শ্বেয়াৰ হোল্ডিং পেটাৰ্ণ। তো ইয়াতো আপোনালোকে বন্ধুসকল চাওক কি সুন্দৰভাৱে 53%, আগতে প্ৰথমতে চাওক দেখাব আপোনাক 52% আছিল প্ৰমোটাৰৰ, ইয়াত চাব পাৰে। তাৰপিছত বঢ়াই দিছে যিহেতু এতিয়া কনষ্টেণ্ট আছে, তাৰমানে প্ৰমোটাৰে নিজে কিনিছে। তাৰপিছত আপোনালোকে চাব পাৰে যে FII লাষ্ট কোৱাৰ্টাৰ লাষ্ট বছৰে বছৰে এইটোত বঢ়াই গৈ আছে। আপোনালোকে চাব পাৰে যে নিজৰ মানে নিজৰ যিমান মানে নিজে শ্বেয়াৰ কিনি গৈ আছে। তাৰপিছত DII আপোনালোকে চাব পাৰে, DIIৰ হাততো 21% শ্বেয়াৰ আছে। ভাবক বন্ধুসকল কিমান ছেভ হেণ্ডছত কিমান পাৰ্চেণ্ট আছে। আপোনালোকে চাব পাৰে 50, 70,
প্ৰায় 80% শ্বেয়াৰ আপোনালোকৰ ছেভেন্সতে আছে, পাব্লিকৰ হাতত অকল 19% আছে। মানে পাব্লিকৰ হাতত যিবিলাক কম আপোনালোকে দেখা পাব, এই ফিগাৰটো বন্ধুসকল পাব্লিকৰ হাতত যদি কম দেখা পায় তেতিয়াহ'লে সেই ষ্টকটোত আপোনালোকৰ পটেঞ্চিয়েল বহুত ওপৰলৈকে যোৱাৰ থাকিব পাৰে বন্ধুসকল। তো সেইটো আপোনালোকে নজৰত ৰাখিব, সদায় পাব্লিকটো চাবই। পাব্লিকৰ হাতত বেছি আছে মানে অপাৰেটৰ তাতে সোমাই আছে, আৰু যিমানে অপাৰেটৰ কম আছে ষ্টকটোৰ কাৰণে আপোনালোকৰ কাৰণে ভাল। তো সেইকাৰণে কৈছোঁ বন্ধুসকল। তো আশা কৰোঁ বস্তুটো বুজাই। এতিয়া লাষ্ট আপোনালোকৰ কোম্পানীটোৰ এটা ৱেবছাইটত গৈ পেলাই জাষ্ট এটা ধাৰণা দিওঁ যে আপোনালোকে কি কাম কৰে, কি বস্তু পায়। তো আপোনালোকে চাব পাৰে যে এইবোৰ ফ্ল'ৰিং চৰি এইবোৰ ৱালবিলাক দেখিছেনে? তো এই ৱালবিলাকৰ সেই কৰে। তাৰপিছত আপোনালোকে চাব যে আজিকালি অফিচবিলাকত দেখা পাব আপোনালোকে, বা আপোনালোকে সেই ৰেষ্টুৰেণ্টছবিলাকত ডাঙৰ ৰেষ্টুৰেণ্টছবিলাকত দেখা পাব এনেকুৱা ধৰণৰ আপোনালোকৰ কিছুমান ডেক'ৰেশ্যন। তো এইবিলাক বস্তুত ইউজ হয়। তাৰপিছত চাব পাৰে যে ফ্ল'ৰিঙত ইউজ হয়, যিটো ফ্ল'ৰ আমাৰ যিমান ফ্ল'ৰ আছে তো ফ্ল'ৰটোত ইউজ হয়। তো এইবোৰ বস্তু আপোনালোকে নিজৰ নজৰত ৰাখিব পাৰে। তাৰপিছত চাব যে এইবোৰ যিমান আছে গোটেইখিনি, তো দৌৰ হওক এইবোৰ গোটেইখিনি এই কোম্পানীটো কাম কৰে। তো বন্ধুসকল কমেণ্ট বক্সত নিশ্চয় জনাব বন্ধুসকল। বহুত কষ্ট কৰি ভিডিঅ'টো মানে ষ্টকটো উলিয়াইছোঁ আপোনালোকৰ কাৰণে, বা মই নিজেও ইনভেষ্ট কৰিম তাৰ কাৰণে। আৰু আপোনালোকক ক'লোঁ বন্ধুসকল, নিশ্চয় কমেণ্ট বক্সত যদি ভাল লাগে, ভাল লগা বুলি ক'ব, আৰু লাইক নিশ্চয় কৰি দিব বন্ধুসকল। তো আশা কৰোঁ ভিডিঅ'টো আপোনালোকৰ কাৰণে হেল্পফুল হৈছে, ষ্টকটো আপোনালোকৰ ভাল লাগিছে। তো বন্ধুসকল নেক্সট ভিডিঅ'ত লগ পাম। নেক্সট ভিডিঅ'টো আপোনালোকৰ কাৰণে খুব সুন্দৰ ষ্টক আনিম, এইটো মই আপোনালোকক প্ৰমিছ কৰিছোঁ। কেৱল আপোনালোকে জাষ্ট ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তো বন্ধুসকল আজিলৈকে আহিছোঁ, নেক্সট ভিডিঅ'ত লগ পাম, যেতিয়ালৈকে বাই বাই।